সন্ধানহীন ৰাজ্যৰ দুই সাংসদ বিধায়ক সন্ধানহীন দুই সাংসদ বিধায়কক বিচাৰি নিৰুদ্দেশৰ ফলক মহানগৰী খিজুবাৰীত নাম ফটো সহ ফলক দুই সাংসদ বিধায়কৰ প্ৰথমে মন কৰক এই দৃশ্য ফটো নাম উল্লেখিত এই দুগৰাকী ৰাইজৰ প্ৰতিনিধি এগৰাকী দিশপুৰৰ বিধায়ক অতুল বৰা আৰু আনগৰাকী গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ পুৰিপূজা মহানগৰীৰ গীতানগৰ আৰু উলুবাৰীত বাস কৰে এই দুগৰাকী বিধায়ক তথা সাংসদে বিধায়ক সাংসদৰ নিৰুদ্দেশক লৈ এই পৰ্যন্ত গীতানগৰ অথবা পল্টন বজাৰ থানাত দাখিল হোৱা নাই কোনো এজাহাৰ তেন্তে এয়া কি ধৰণৰ নিৰুদ্দেশৰ ঘটনা এই প্ৰশ্ন এতিয়া অঞ্চলটোৰ বহুতৰ পিছে এয়া কোনো নিৰুদ্দেশৰ ঘটনা নহয় দুই বিধায়ক সাংসদৰ বিৰুদ্ধে এয়া জনতাৰ খুব অসন্তুষ্টিৰ বহিঃপ্ৰকাশ সদায় থাকে এক দিনও পানী মানে দোকান খুলি পেলাই আমি কেতিয়াও যাত্ৰা কৰিব নোৱাৰোঁ এই পানীখিনিৰ কাৰণে এনে এতিয়া এইখিনি পানীৰ কাৰণে ইমান অসুবিধা হৈছে এতিয়া সেই গাড়ী উল্টি যায় কেতিয়াবা এম্বুলেঞ্চ ৰখি যায় মানে বহুত অসুবিধা হৈ গৈছে এইখিনি পানীৰ কাৰণে বৰষুণ দিলেতো আপোনাৰ ইমান এক আঁঠুৰ অলপ তলত থাকে এখন গাড়ী স্কুটিও যাব নোৱাৰে এই ওপৰেদি যাই যাই পেলাই শ্লেপ ভাঙি দিছে বছৰৰ বাৰ মাহে পানীৰ তলত থকা এটা পথ হৈছে সিজুবাৰী পথ অভিজাত গুৱাহাটী মহানগৰীৰ এই পথটো বছৰৰ বাৰ মাহে পানীৰ তলত থাকে য'ত এজাক বৰষুণ দিলে কি অৱস্থা হয় সেই কথা কোৱাৰ কোনো ভাষা নাই সেইটো আজি একমাহ হ'ল এনেকুৱা জমৰ যন্ত্ৰণা সদৃশ পথৰে ভয়াৱহ দৃশ্যৰ কথা ইতিমধ্যে বহুবাৰ অৱগত কৰিছে গুৱাহাটীৰ সাংসদ কুইনুজা আৰু দিশপুৰৰ বিধায়ক অতুল বৰা পিছে দুই জনপ্ৰতিনিধিক কৰা বহু দাবী আহ্বানৰ পিছতো আজি পৰ্যন্ত নহল পথটোৰ উন্নয়ন যাৰ বাবে দুই জনপ্ৰতিনিধিৰ নিৰুদ্দেশৰ ফলক লগাই অভিনৱ প্ৰতিবাদ কোনো সচেতন লোকৰ অৱশ্যে জনতাৰ এই প্ৰতিবাদক গুৱাহাটীৰ সাংসদ কুইনুজাই নিৰ্বাচনী প্ৰচাৰ বুলি আখ্যা দিলে সাংসদগৰাকী এগৰাকী সাংসদ দহটা সমষ্টিৰ সাংসদ আৰু দহটা সমষ্টি বুলি ক'ব গ'লে এটা ডাঙৰ বিশাল পৰিধি নহয়নে আৰু সিজুবাৰীত মই নোযোৱা বুলি যিসকলে কৈছে ভাল হৈছে ইলেকশ্যনৰ আগে আগে মোৰ পষ্টাৰিং হৈ গ'ল চিন্তা নাই লোক নিৰ্মাণ বিভাগৰ অধীনত থকা পথটোৰ দায়িত্ব গুৱাহাটীৰ সাংসদৰ নহয় ইয়াৰ উপৰিও বৃহৎ সমষ্টিটোৰ প্ৰতিটো প্ৰান্তত এগৰাকী সাংসদে সময়ে সময়ে যোৱা সম্ভৱ নহয় বুলিও দাবী কৰিলে সাংসদগৰাকীয়ে এগৰাকী সাংসদৰ দহটা সমষ্টিত কাম তেনেকৈ নহয় নহয় আমাৰ আবণ্টন হ'ব এম এল এ নামত বা পাৰ্ষদৰ নামত আমি জি এম পি এল এ ডি সেইখিনিহে আমি কাম কৰিম তাৰ বাহিৰেতো আমি কাম বেলেগ একো নকৰোঁ অৱশ্যে নিৰুদ্দেশ বিধায়ক অতুল বৰাই এই পৰ্যন্ত কোনো মন্তব্য নাই কৰা এতিয়া প্ৰশ্ন হৈছে জনতাৰ কিমান খুব অসন্তুষ্টি হ'লে এগৰাকী জনপ্ৰতিনিধিক নিৰুদ্দেশ বুলি ঘোষণা কৰিব পাৰে এই কথা বুজিবলৈ দিশপুৰৰ বিধায়ক অতুল বৰা আৰু গুৱাহাটীৰ সাংসদ কুইনুজাই কেমেৰাত প্ৰভাত সিঙৰ সৈতে বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট